2005 চনত নিৰ্দিষ্ট হৈছিল ৰবিনৰ পিতৃ। 30 টকাত হাজিৰা কৰি মাতৃয়ে পঢ়ুৱাইছিল ল'ৰাটোক। পুত্ৰৰ চাকৰিৰ খবৰ পাই আজি মাতৃৰ বৈ আহিল আনন্দৰ চকুলো। কষ্টৰ ফল যে মিঠা এনেই নকয়। স্বামী নিরুদ্দেশ হওয়ারে পড়া মাতৃ একমাত্র পুত্রর হইতে কঠোর জীবন সংগ্রাম চলাই গৈছিল। পিতৃহারা রবিনে সেলুন খুলি মাতৃক ঘরখন পরিচালনা করাত সহায় করেছিল। তারই মাজত নিজের পড়া শুনাও আগুয়াই নিছিল রবিনে। অবশেষত সরকারি চাকরিটো হল রবিনর। নমস্কার, মোৰ নাম শ্রী রবিন হাজরিকা। মই 2011 চনত ভোলাবাৰী আদর্শ হায়াৰ সেকেন্ডেৰীৰ পৰা মানে দ্বাদশ শ্ৰেণী উত্তীৰ্ণ হৈছিলোঁ। বিশেষত মোৰ পিতৃও নাই, অকলশৰীয়া মাতৃৰ লগত জীৱন নিৰ্বাহ কৰাৰ বাবে মই ডিগ্ৰী অধ্যয়ন কৰিব নোৱাৰিলোঁ। বহুত কষ্টৰ মাজেদি দিন অতিবাহিত কৰিছিলোঁ। বিশেষত 2005 চনতে মই ষষ্ঠ শ্ৰেণীত পঢ়ি থাকোঁতে মোৰ দেউতা নিৰুদ্দেশ হৈছিলে। তাৰপিছতে মানে অকলশৰীয়া মা আৰু মই মায়ে দিন হাজিৰা কৰি মানে বহুত কষ্টৰে মোক পঢ়ুৱাইছিলে। আৰু ময়ো মানে এতিয়া মোৰ বৰ্তমান বয়স 30 বছৰ হৈছে, মই 16 বছৰমান বয়সৰ পৰাই মানে 70 টকাৰ দিন হাজিৰা কৰাৰ পৰাই মানে মোৰ মনত আছে। বহুত মানে কঠোৰ জীৱন সংগ্ৰামৰ মাজেদি মই গুৱাহাটীত 4 বছৰ প্ৰাইভেট কোম্পানী এটাত কাম কৰি পাৱৰটিলাৰ এখন লৈছিলোঁ আৰু মই খেতিপথাৰৰ লগত জড়িত থাকোঁ। আৰু এতিয়া বৰ্তমান মই চেলুন এখন চলাই মানে সেয়াই মানে মোৰ সৰু পৰিয়ালটো মই যেনে তেনে মানে পোহপাল দি আছিলোঁ। তাৰ মাজতে মই গম পালোঁ চৰকাৰৰ মানে এই বিজ্ঞাপনৰ কথা। বিজ্ঞাপনৰ কথা গম পাই মই পৰীক্ষা দিয়াৰ কথা ভাবি পেলাই মানে চেলুনত কাম কৰি থকা সময়তে অধ্যয়নো মই চলাই গৈছিলোঁ। আৰু সেয়া অধ্যয়ন আৰু প্ৰচেষ্টাৰ ফলত মই আজি এই অৱস্থাত অৱতীৰ্ণ হ'বলৈ সুবিধা পাইছোঁ আৰু মই আজি গৌৰৱ অনুভৱ কৰিছোঁ। আৰু মোৰ মাৰ কাৰণে আজি মই এইখিনি পৰ্যায় পালোঁহি। যিহেতু আজি স্বচ্ছ আৰু নিকা নিযুক্তি দিয়া সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ৰ প্ৰচেষ্টাত এই চৰকাৰখনকে মই পুনৰবাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। নহ'লে হয়তো এনেকুৱা স্বচ্ছ নিকা নিযুক্তি নহ'লে আমাৰ দৰে দৰিদ্ৰ জনতাই চাকৰি পোৱাটোতো বৰ দূৰৰে কথা। আজি ভাল লাগিছে, সুখী অনুভৱ কৰিছোঁ। নাৰায়ণপুৰৰ পিতৃহাৰা ৰবিন হাজৰিকাই লাভ কৰিলে সদ্যঘোষিত চতুৰ্থ বৰ্গৰ চৰকাৰী চাকৰি। মাতৃয়ে প্ৰকাশ কৰিলে আনন্দ। বহুত কষ্ট, 30 টকা পৰা হাজিৰা কৰি মই কষ্ট কৰি লোৱা ডাঙৰ দীঘল কৰিলোঁ, পঢ়ুৱালোঁ, বহুত কষ্ট কৰিলোঁ। মুঠতে মই দিনটো পথাৰলৈ যাওঁ, গধূলি আহি আকৌ সোমাওঁ, আকৌ ৰাতিপুৱা যাওঁ। তাৰপিছত আৰু এনেকৈ যেন তেনে তাক মই পইচা পাতি যোগাৰ দি বাকীখিনি আৰু এতিয়া সি নিজে যোগাৰ কৰিছে বাৰু। বহুত অসুবিধা, তথাপিতো মই তেনেকেই মানে নকৰা কামো কিছুমান কৰি মেলি যেনে তেনে খোৱা পিন্ধা চবখিনি ব্যৱস্থা কৰি মই এতিয়া ইমানখিনি পাইছোঁহি আৰু। বিচনাত তাক বহুৱাই লৈ পেলাই মই বিচি বিচি তেতিয়া আমাৰ একো ব্যৱস্থা নাই, মানে চাকি জ্বলাই পেলাই যেনে তেনে তাক বিচি থাকোঁ। মই মানে তাক পঢ়ুৱাই থাকোঁ ৰাতি মেট্ৰিক দিব সময়ত, বহি পেলাই চকীও নাই, তেনেকৈ মানে বিচনাতে বহুৱাই মোক পঢ়ুৱাই যেনে তেনে ডাঙৰ দীঘল কৰিলোঁ। হাজিৰা বাজিৰা কৰি আনি মই ফটো চটো মৰা মেলা সেইখিনি চবখিনি কৰি দেউতাক হেৰাইছিলে 2005 চনত। তাৰপিছত হেৰুৱাৰ লগে লগে মই বিচাৰ কোচা কৰি পেলাই নাপাই পেলাই বাকীখিনি আৰু উপায় নহৈ পেলাই মই মানে এৰি দিলোঁ আৰু উপায় নাপায়। মই মুখ্যমন্ত্ৰী মহোদয়লৈ মোৰ ফালৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। নাৰায়ণপুৰৰ পৰা বিতুপন ফুকনৰ ৰিপৰ্ট, টাইম 8।